ৰাতিপুৱাৰ কামখিনি সমাপ্ত কৰি এতিয়া চাহত ধৰিছো। নতুনকৈ ভিজিট কৰাসকল ছাবস্ক্রাইব কৰক আৰু প্লিজ লাইক টু দি শেষলৈকে ভিডিঅটো চাই থাকক। সকলোকে স্বাগতম নতুন এটা ভিডিঅ'লৈ। মায়ে দুপৰীয়াৰ খাদ্য ৰেডি কৰি আছে আৰু এইটো চালাড হ'ব আজি। তিয়ঁহ আৰু বিলাহী মোৰ ফেভৰেট হয়, খাব ভাল পাওঁ। দুপৰীয়া আহি মই ভাতখিনি খাম, গপ্ৰটো লগত লৈ যাম আৰু মাইক্ৰফোনটো লগাই লৈছোঁ আৰু টেষ্টিং এইটো ছাউণ্ড টেষ্টিং এটা কৰি ল'লোঁ। নহ'লে বহুতবাৰ এনেকুৱা হৈছে গপ্ৰৰ শ্বৰ্টখিনি আহিছে কিন্তু ছাউণ্ডটো অহা নাই, এনেকুৱা হৈ গ'লে বহুত বেয়া লাগে। এডিটিঙৰ সময়ত মনটো ইমানেই নাৰ্ভাছ হৈ যায় কি ক'ম। তো এতিয়া অলপমান মটৰ ব্লগিং উপভোগ কৰক। তো ৰাইজ বহুত দিনৰ মূৰত অলপমান মটৰ ব্লগিং, অলপমান বাইকখন টাম চাম দি ল'ম, কাৰণ বাইকখনতো বহুত দিন ধৰি ছাৰ্ভিচিং কৰা নাই। কৰোণাৰ কাল আৰম্ভ হোৱাৰ পৰা একদিনো কৰা নাই ছাৰ্ভিচিং, আৰু নষ্টও হোৱা নাই, তেনেকৈ ক'তো যোৱাও নাই দূৰত। যি কিছু বঙাইগাঁও ডিষ্ট্ৰিক্ট, গোৱালপাৰা ডিষ্ট্ৰিক্ট এইখিনি আৰু। দছ আছে কিমান থাকিব লাগে? 25। প্ৰাইচ টায়াৰ চায়াৰ চেক কৰি পাম ভৰাই ল'লোঁ, বহুত কম আছিল, 10-10 আছিল। আগত থাকিব লাগে 25, আছিল মাত্ৰ 10, আৰু পিছত কিবা 30 মান থাকিব লাগে, তো তাতেও 10 আছিল। একদম বেয়া হৈ আছিল, মাজে মাজে সপ্তাহে সপ্তাহে চেক কৰিব লাগে, একদম চিকিউৰ হৈ চলিব লাগে। এইকেইদিন তেনেকৈ যোৱা নাছিলোঁ না ক'তো, সেইকাৰণে গুৰুত্বও দিয়া হোৱা নাছিল। প্ৰাইচ এইটো এটা মন্দিৰ হৈ আছে হাউলিত, কি মন্দিৰ জানা না গুণ্ডা? এইটো মানে যেতিয়া হব না ভালকে তেতিয়া ভালকে ইয়াৰ ওপৰতে ভিডিঅ' বনাই দেখাম। গুণ্ডা আৰু মই একফালে আগবাঢ়ি গৈ আছো আৰু এই কাৰখনৰ এটা ভাল ৰিভিউ আহি আছে অতি সোনকালে। ৰাইজ এইখন বি এছ কলেজ এলি স্মৃতিৰেখা ধাবা হাউলিৰে হয়। ইয়াতে ক'ল্ড ড্ৰিংকছ এটা খাই যাওঁ আৰু, মানে পানী পিয়া লাগিছে বহুত। গাড়ী পাৰ্কিঙৰ কাৰণে বঢ়িয়া জেগা আছে ইয়াতে, কওকচোন। এখন ফেমিলি ধাবা ৰাইজ। পানী বৰ্তমান নাই, একদম মানুহো নাহে না বেছি বৰ্তমান। এটা সৰু চুইমিং পুল দিছে, ৰাইজ অলপমান বহি লৈছোঁ, ৰোল আৰু ক'ল্ড ড্ৰিংকছ খাই লওঁ অলপমান। বৰত গৈ তোৰ ভাত খাব লাগিব, কিন্তু ইয়াৰ ভিতৰৰ ইণ্টাৰফেচটো দেখাই দি আছোঁ, এইবাৰ ভিতৰৰ দৃশ্যটো দেখাই দিছোঁ কি কি আছে চাওক। এইখন চাওক, বিক্ৰী কৰিব নাই গাখীৰ নেই না, গোৱালবিলাকে এনেকুৱা। আৰু এইখন হৈছে পূৰা মাল উহা গাড়ী, এইখন ৰয়েল এনফিল্ড নেকি? এইখন এনফিল্ড, এনফিল্ড, এনফিল্ড। ডিজাইনটো ভালে কৰিছে, ইয়াতে বাৰ্থডে চাৰ্থডে পাৰ্টি দিব আহিব পাৰে। প্ৰাইচ কিবা এটা খাই ল'লোঁ আৰু মিৰিণ্ডা খাই ল'লোঁ, বহুত দিনৰ মূৰত মিৰিণ্ডা। জেনেৰেলি স্প্ৰাইট স্প্ৰাইট এইবিলাকে খোৱা হয়। আৰু ইয়াৰে অলপ পিছফালৰ দৃশ্যখিনি দেখাই দি আছোঁ ভালকৈ। শিশু উদ্যান বুলিয়ে ক'ব লাগিব, শিশু উদ্যান নিচিনাকৈ আছে আৰু এই ফেমিলি ধাবা যিহেতু। ৰাইজ গৰু গাড়ী আৰু এইফালে এখন স্কুটাৰ থৈ আছে, স্কুটাৰ। সেয়া চাওক, এখন গৰু গাড়ী আছে, এখন স্কুটাৰ আছে। ফটো উঠাৰ কাৰণে থৈ দিছে আচলতে, ভাল ফটো, ফটো ভাল হ'ব। এইখন শিশু উদ্যান ৰাইজ, আৰু শিশুসকলক ফিজিকেলি এক্সাৰচাইজ কৰাৰ কাৰণেও আছে এইখন, আৰ্মি ট্ৰেইনিং দিয়াৰ নিচিনাকৈ। ইয়াতে জঁপিও হ'ব পাৰি, জাম্পিং। এইখন এখন ব্ৰিজ দিয়া আছে, ব্ৰিজ, সৰু সুৰা লণ্ডন ব্ৰিজ। তাতে ইয়াতে কণ্ডিশ্যনটো অলপ বেয়া হৈছে, এইটো মেৰামতি কৰাৰ প্ৰয়োজন আছে। কৰোণাৰ কাৰণে বহুদিন এনেকৈ আছে না, মানুহ বৰ্তমান ভিৰ কম, কিন্তু পৰিৱেশটো আল্টিমেট একদম। এইখনক ওচৰৰ পৰা যদি জুম কৰি দেখা যায় একদম পুৰা পৰ্বত নিচিনা লাগিব। আৰু ইয়াতে উঠি দেখাইছোঁ একবাৰ স্কুটিখন, স্কুটিখন কাৰণে দিছে আপ চাপ সোমাই থাকিব। আৰু এইখন গৰু গাড়ী আল্টিমেট একদম। তলত লেম এটাও দিয়া আছে, এনেকুৱা লেমৰ পোহৰত মানে সৰুতে পৰিছিলোঁ এটা লেমৰ পোহৰত। টানি লৈ যোৱা গাড়ীখন লেতেৰা হৈছে আৰু এনেকৈ এটা এৰিয়া ৰাউণ্ড আপ কৰিব পাৰি এনেকৈ ঘূৰি ঘূৰি। এইখন এয়া ধাবাৰ দৃশ্য ৰাইজ,
অপরাজিতা ফুল এইটো ফুল অপরাজিতা ফুল রাইস যেটো ফ্যামিলি ধাবা তো হৰু লৰা সলি তো আহিব আৰু হৰু লৰা সলিৰ কাৰণে বিশেষ সুবিধা কৰি দিয়া আছে এখন সব BMW আৰু এখন সব বঢ়িয়াকে জুলিবৰ কাৰণে এইটো তো ভাঙি যাব পাছে ভাগৰ লাগিলে আৰু ইয়াতে বেখন থৈ দিছো মই এনেকে জুলিলে হল আৰু এখন আৰ্মি ট্ৰেনিং দিবৰ কাৰণে ৰাইছ আৰ্মি মাঝে মাঝে সৰু লৰা ছোৱালী হৈ ভাল লাগে আৰু এনেকুৱা এক্সপিৰিয়েঞ্চ ল'ব লাগে ৰাইছ মাজে মাজে আহি সুন্দৰ পৰিৱেশ ৰাইছ বহুত ভাল লাগিল ফেমিলি ধাবা ওচৰতে 31 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথ কে ভাই মোবাইল চাই আছা হে দোকানৰ পৰা চেণ্ডেল এখন লৈ যাওঁ অলপমান মানে বদলাইছে মানে মালো বাঢ়ি গৈছে না এইবিলাক আছে আৰু চাওঁ ভিতৰত কি কি আছে আৰু ইযোৰতো মোৰ বহুত বছৰ হ'ল মই চেণ্ডেল একবাৰ কিনিলে 3-4 বছৰ সেনেকৈ যায় মানে এনেকৈ কিন্তু ইমানটো আৰু দামী চেণ্ডেলো পিন্ধা নাই ভাল একযোৰে ল'ব লগা নিচিনা অনলাইনৰ পৰা ভাল একযোৰ ল'ম আৰু কিন্তু ইয়াৰ পৰা একযোৰ লৈ যাওঁ টিউশ্যন আৰু মানিকপুৰ চাইডে সঘনে যাতে আহা যায় থাকিব লাগে জেনেৰেলি ঘৰত পিন্ধাৰ কাৰণেও লাগে জেনেৰেল ইউজৰ কাৰণে ৰাইচ ইযোৰাকে পিন্ধি যাওঁ ৰাইচ যিযোৰা পিন্ধি আছিলোঁ সিযোৰা সিযোৰাকে সন্মান দি কিনে বাকচত সোমাই লৈ যাওঁ ইযোৰাক সন্মান দি কিনে ইয়াৰ ভিতৰত সোমাই লৈ যাওঁ দে ইয়াৰ তো ৰক্ষাবন্ধন অৰ্থাৎ ৰাখী বন্ধন কোনদিন ভালকৈ নাজানো ষ্টেটাছত গম পাম দে ভালকৈ এতিয়া বাৰ্থডে খাব গৈ আছোঁ এইটো গিফ্ট ওম বৰষুণ ইয়াতে সোমালোঁ আৰু গিফ্ট চিফ্ট লৈ আহিলোঁ ভৱেশ আছে লগত জিকি গ'লোঁ আৰু ৰাইচ দীপজ্যোতি আছে তার ফ্রেন্ড নাকি ফ্রেন্ড না নামটা কই দি আরো কি নাম আজি বার্থডে জন্মদিনের বহুত বহুত শুভেচ্ছা আর মোর গিফট লই লাই ঠিক আছে আৰু ৰাইচ আজিৰ ভিডিঅ'টোত এইখিনিয়ে আশা কৰোঁ ভাল লাগিল লাইক কৰিব নাপাহৰিব আৰু নতুনকৈ ভিজিট কৰাসকল প্লিজ ছাবস্ক্ৰাইব কৰক আৰু সকলোকে লগ পাম নেক্সট ভিডিঅ'ত